কোনদূৰ অতীতৰ ধ্যান মগ্ন যোগী তুমি তব পুণ্য কিৰণেৰে কৰিলা পবিত্ৰ ভূমি নিৰলে বজাই বিনা কোন কবি কাননত স্বৰ্গৰ বাতৰি আনি দিলা দেৱ মৰতত মধুৰ ঝংকাৰ তাত গভীৰ উদাৰ সুৰে আজিও উঠিছে বাজি অসমৰ ঘৰে ঘৰে যি বিনৰ সুৰেৰেই প্ৰেম মন্দাকিনী ধাৰা অসীম সাধনা বলে নমালা স্বৰ্গৰ পৰা বোৱালা ভক্তিৰ সুত দিলা ধৰ্ম দিলা জ্ঞান দিলা ভাষা অসমক কৰিলা জীৱন দান তোমাৰ জীৱনী দেৱ লিখে এনে সাধ্যকাৰ গোটেই অসম ভূমি বিস্তৃত জীৱনী যাৰ অসমৰ ৰীতি নীতি অসমৰ সদাচাৰ অসমৰ ধৰ্মভাৱ অসমৰ ব্যৱহাৰ সকলোকে তুমি দেৱ সজালা নতুন সাজে তোমাৰ গৰিমা গীতি হৃদয়ে হৃদয়ে বাজে বেদ উপনিষদৰ বাছি বাছি ফুল তুলি কত যতনেৰে দেৱ গাঁঠিলাই মালাধাৰী ক্ষুদ্ৰ স্বাৰ্থ ভিন ভাৱ আঁতৰাই সৰু সৰু পিন্ধালা ধৰ্মৰ মালা সকলোকে আদৰৰ জ্ঞানী ভক্ত কৰ্মবীৰ অসমৰ ৰত্ন তুমি অশেষ যতনে দেৱ সজালা জনমভূমি তোমাৰ সাজকে পিন্ধি জননীয়ে উলাহত নিজকে চিনাকি দিয়ে হাঁহি হাঁহি জগতত